মন যায় সৌ মুকলি গগনৰ নীলা আচলত অলপ জিৰণি ল'বলৈ, পাহাৰৰ সৌ উচ্চ শিখৰত থিয় হৈ শূন্যতাৰ মাজত পূৰ্ণতা বিচাৰিবলৈ, যান্ত্ৰিকতাৰ পৰা আঁতৰি অকণমান নিজকে মই বুলি ভাল পাবলৈ মোৰ মন যায়। অলপ মুহূৰ্তৰ বাবে অকণমান বিৰতি লৈ নিজক সুধি চাবলৈ, এই জীৱন কিহৰ বাবে। মন যায় দুহাত মেলি জোৰ জোৰকৈ চিঞৰিবলৈ, মই জীয়াই আছো, মই জীয়াই আছো। প্ৰতিধ্বনি গৰজি উঠিব মোৰ কাণত। মন যায় সোঁতত উটি ভাহি নগৈ জীৱনটো অকণমান অৰ্থপূৰ্ণ কৰিবলৈ, সেই সেউজপ্ৰিয় পৃথিৱীখনৰ আগত নিজক অৰ্পণ কৰিবলৈ। কি জীৱিকা কি ধন পাহৰিম, কোন আপোন কোন পৰ, কোন ডাঙৰ কোন সৰু, সকলো হ'ব তুচ্ছ সেই বিশাল পৃথিৱীখনৰ আগত। বাঢ়িব নিজৰ মহত্ব, যাচিব মৰম নিজৰ প্ৰতি, হিয়াও জাৰি গাব গান মই জীৱনক ভাল পাওঁ। চকুৰ সন্মুখত ভাহি আহিব সেই সীমাহীন সম্ভাৱনাবোৰ, সৰু সৰু দুখক বৰ ডাঙৰ দুখ ভবাগৰাকীও কি এই দুখ বুলি ভাবিব। তাই সেই ঠাইত থিয় হৈ আৰু 100 বছৰ জীয়াই থকাৰ কামনা